नमस्कार सप्ताहटोर विभिन्न अंचलर बा बातरी समृद्ध जैसे संबाद परिक्रमाल आपनक स्वागत जानसो प्रथम चाहक आज प्रधान बातरी समूह कि आज 11 एप्रिल जिला तीनटा समस्या विधानसभा निर्वाचन सोनापुर स्वाभिमान जत्रार शिविर भाग लले बाबा रामदेवे शिवरत उपलक्ष भक्त दीघलिया सोत देवखाल मंदिर और नेलिर राष्ट्रीय घाईपथ सम्प्रसारण लेहेमिया गति अतिष्ठ राइजे करिले पथ अवरोध और इतना खबर विंग भारत स्वाभिमान जत्रार अंश हिसाबे जुगगुरु बाबा रामदेव इतिम्य बहु ठाईत जोगासन शिविर अंशग्रहण कर सोमवार जागिरदर समीपर सोनापुर अनुषित एने शिविर बाबा रामदेव जोगासन एक कर्मशाल अंशग्रहण कर बाबा रामदेव नाम तो जदू आसे जल्द गई दर्शन कर समाज संस्कार पाठ ग्रहण कर भारतीय ऐतिह्य शक्तिशाली एक उपादान जोगासन विषय व्यवहारिक भावे जानवे मानु भीड़ कर यह सप्ताह नगावर जोग शिविर अंशग्रहण कर नतुन दिल्ली दुर्नीति विरुदे एक गणजागरण कार्यसूची अंशग्रहण कर पिछदिना अर्थात सोमवार सोनापुर उपस्थित हुई जोगासन पाठ और कथनशैल जरिए सहस्र अनुरागीक मुग्ध कर सक्षम है सोनापुर जोगासन पाठर मजते भारत स्वाभिमान जत्रार तात्पर्य व्याख्या कर भारतवर्षर गरीमा धूलिस्त दुर्नीति नाम दैत्यटूक मखीमूर करूह जनसाधारण एक गण आंदोलन गढ़ी तला प्रयोजन दुर्नीतिग्रस्त कला बेपारी तथा मुनाफालभिर द्वारा राजनैतिक व्यवस्था जीधरणे कलुषित यार विरुदे सहयोद्धा हिसे और उत्तर पूर्वांचल रायजों सहयोग कामना कर इतिम्य घोषणा कर निर्वाचन दिन एप्रिल माह दूटा पर्यात अनुषित हम राज्य विधानसभा निर्वाचन से अनुसरी मरीगंव जिला तीनटा विधानसभा समित निर्वाचन अनुषित हम 11 एप्रिल दिना जिला निर्वाचन अनुषित हबलगिया समि तीन हल मरीगंव लाहरीघाट और जागिरद विधानसभा समि मंगलबारे देशर निर्वाचन आयोगर द्वारा घोषित हल विधानसभा निर्वाचन तारीखों यह निर्वाचन दूटा पर्यात राज्य आयोजित हम से अनुसरी मरीगंव जिला 11 एप्रिल दिना निर्वाचन अनुषित हम इतिम्य जिला तीनटा समस्र विभिन्न दल पर्यात प्रार्थी बाचनि प्रक्रिया चूड़ान पर्यात आए जिला एक गुतवपूर्ण विधानसभा समि जागिरदर शासक कंग्रेसे बर्तमान विधायक विवेकानंद दलर नामटे यबार घोषणा कर खांग जोबार निर्वाचन समस्टर मुठ 1,34,676 जन भोटार भर मुठ 37,746 जन भोट लाभ कर दल निकटतम अगप दल प्रार्थी प्रेमानंद दासक प्राय 12,000 भोटक पराजित कर सक्षम हो दल विरुदे जोबार निर्वाचन ठिय आन पांचगढ़ प्रतिद्वंदी हल अगप प्रगतिशील बुबुल दास बीजेपी सत्यहास दास UDFर लक्षी दास और निर्दलियों सपन मंडल और अतुल हजरीका यबार गणपरषद फल दल विरुदे प्रतिद्वंदा कने आग बढ़ो यह पर्यत खांग हा ना गणपरषद टिकट प्रत्याशी हलगे बुबुल दास प्रेमानंद दास और सपन मंडल आटाक टिकट प्रत्याशी केन्द्र कर सृष्टि अगप कर्मी एकोट शिविर अगपर बाहिरेओ दलर विरुद्धे बीजेपी दले काक टिकेट दिए हेतु ए पर्यंत निश्चित हो उठा ना समस्तित पश्चिमांचल भोटार मजद बीजेपी समर्थक किसु हलेओ आछे एई अंचल समूह बीजेपी सांगठनिक भेटि सुदृढ़ करि तुलातु दृष्टिगोचर होइछे एतिया तथ्य प्रजुक्तिर समय आपुनि जदि कोनो बिषयर ऊपर तथ्य बिचारिछे तेन्ते इंटरनेटर सहायत एई तथ्य संग्रह करिब पारे वेबसाइटर जरियते एतिया निर्वाचनर बतर गतिके निर्वाचन तथ्य जदि आपुनि संग्रह करिब बिचारिछे तेन्ते आपुनि क्लिक करिब पारे assam.gov.nic.in नामर वेबसाइट किन्तु विभ्रांतिकर कथा तो हल अहोमर प्रत्येकखन सहरर सकलो तथ्य सम्बलित थका ए वेबसाइटत केवल तथ्य नाय मरीगंव जिलार आपुनि जदि जिला समूहर नाम तालिकाले जाय तेन्ते देखिब तात मरीगंव जिलार नाम आजिउ खण्डिबिष्ट करा हुआ नाय किय करा हुआ नाय मरीगंव जिलार नाम एआय अहोम सरकार तथ्य प्रजुक्ति नमुना वेबसाइटर जरिए पृथ्वी प्रत्येक तथ्य प्रजुक्ति ज्ञान थका व्यक्ति विभिन्न तथ्य संग्रह पे कि निर्वाचन सम्पर्क तथ्य थका assam.gov.nic.in नाम वेबसाइट जिलार नाम तलिकत बर्तमान ना मरीगंव जिलार नाम निर्वाचन समागत सको व्यस्त निर्वाचनक लाते हाते लैपटप अभियंतार डाक्टर छात्र शिक्षक सांबा पिसे तथ्य हे ना बर्तमानो जिलार नाम तलिकत मरीगंव जिलार नाम सन्निविष्ट कर किन्तु तक लो व्यक्ति आज प्रश्न उत्थापनो करा ना जिला नाम नथकार निर्वाचन सम्पर्क जिला कथ्य इंटरनेट जुगे बर्तमान उपलब्ध नए
আৰু কোনোলোকে এই ৱেবছাইটৰ জৰিয়তে জিলাখনৰ তথ্য সংগ্ৰহ কৰিব বিচাৰিলেও সেয়া হয়তো সম্ভৱ হৈ নুঠিব। এয়া কেনে প্ৰযুক্তিৰ নমুনা জিলাবাসীৰ বাবে আশ্চৰ্য বিষয় হৈ পৰিছে। বিতৰ্কিত মন্তব্যৰে সদায় শিৰোনামৰ দখল কৰি আছে কংগ্ৰেছৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক দিগবিজয় সিঙে। এবাৰ এনে এক মন্তব্য প্ৰদান কৰি তেওঁ ৰোষত পৰিছে বঙালী যুৱ ফেডাৰেশ্যনৰ। কংগ্ৰেছৰ সাধাৰণ সম্পাদক দিগবিজয় সিঙে অসমৰ বঙালী শৰণাৰ্থী লোকসকলক বিদেশী অথবা বহিৰাগত বুলি মন্তব্য কৰাৰ প্ৰতিবাদতে ক্ষুণ্ণ হৈ পৰিছে অসমৰ বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন। যোৱা 16 ফেব্ৰুৱাৰীত করিমগঞ্জৰ কংগ্ৰেছৰ এখন সভাত দলটোৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক দিগবিজয় সিঙে অসমত দীৰ্ঘদিন ধৰি বসবাস কৰি থকা বাঙালী শৰণাৰ্থীসকলক বিদেশী বুলি আখ্যা দি সাম্প্ৰদায়িক মন্তব্য দিছিল। কিন্তু দিগবিজয় সিঙৰ এনে মন্তব্য উঠাই ল'বলৈ 72 ঘণ্টা সময় দিছিল সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনে। ফেডাৰেশ্যনৰ এই আহ্বানক গুৰুত্ব নিদি বাঙালীসকলক লৈ কৰা সাম্প্ৰদায়িক মন্তব্য সিং প্ৰমুখ্যে কংগ্ৰেছ দলে উঠাই নোলোৱাত ফেডাৰেশ্যনৰ বিষয় বাবে শুকুৰবাৰে অসমৰ সকলোবোৰ জিলাত দিগবিজয় সিঙৰ প্ৰতিমূৰ্তি দাহ কৰে। ইয়াৰ অংশস্বৰূপে ফেডাৰেশ্যনৰ মৰিগাঁও জিলা সমিতিয়েও দিগবিজয় সিং মুৰ্দাবাদ, কংগ্ৰেছ চৰকাৰ মুৰ্দাবাদ আদি ধ্বনিৰে জাগৃত ৰেলগেটৰ ওচৰত প্ৰতিবাদ সাব্যস্ত কৰি সিঙৰ প্ৰতিমূৰ্তি দাহ কৰে। বঙালী শৰণাৰ্থীসকলক বিদেশী বুলি আখ্যায়িত কৰিছিলে, তাৰ প্ৰতিবাদত বাঙালী যুৱ সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনে এটা প্ৰতিবাদ কাৰ্যসূচী লৈছে আৰু তেখেতক 72 ঘণ্টাৰ ভিতৰত ক্ষমা খুজিবলৈ কোৱা হৈছিলে। কিন্তু তেওঁ 72 ঘণ্টা পাৰ হৈ যোৱাৰ পিছত কোনো ক্ষমা নুখোজাত আমি এই তেখেতৰ প্ৰতিমূৰ্তি দাহ কৰি আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। অৱশ্যে ইয়াৰ পাছতে জাগীৰ আৰক্ষীয়ে প্ৰায় 12 জন প্ৰতিবাদকাৰীক আটক কৰি থানালৈ লৈ যায়। আৰক্ষী চোকা পোহৰৰ মাজতে একাংশ ব্যৱসায়ীয়ে তেওঁলোকৰ চোৰাং ব্যৱসায় অব্যাহত ৰাখিছে। শুকুৰবাৰে জাগিৰস্থ 127 নং চি আৰ পি এফ বেটেলিয়নৰ এটা দলে গোপন সূত্ৰৰ পম খেতি দুজন লোকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। এই ব্যক্তি দুজনে 2টা কস্তুৰী আৰু কিছুমান আপত্তিজনক সামগ্ৰী লগত লৈ আনিছিল। ব্যৱসায়ী দুজনক ইতিমধ্যে জাগিৰ আৰক্ষীৰ ওচৰত চমজাই দিয়া হৈছে। এইজন ব্যক্তিৰ নাম আব্দুল আলী আৰু এইজন অজয় কাঠাৰ। দুয়োজনে লিপ্ত হৈ পৰিছে প্ৰকৃতিৰ বুকুৰ পৰা ক্ৰমে বিলুপ্ত হ'ব ধৰা একাংশ মৃগপহু নাভিতপ্ৰাপ্ত সুগন্ধি কস্তুৰী ব্যৱসায়ত। জাগিৰোডৰ স্থানীয় 128 নম্বৰ চি আৰ পি এফ জোৱানসকলে এক গোপন সূত্ৰৰ পম খেদি অজয় কাঠাৰ আৰু আব্দুল আলীৰ হাতৰ পৰা 2টা সুগন্ধি কস্তুৰী উদ্ধাৰ কৰে। স্থানীয় বজাৰত এই দুটাৰ মূল্য হ'ব প্ৰায় 8 লাখ টকা। সম্প্ৰতি অধিক অনুসন্ধানৰ বাবে চোৰাং ব্যৱসায় দুটাক জাগীৰোড আৰক্ষীৰ জিম্মাত আছে যদিও চি আৰ পি এফ সূত্ৰই জনোৱা মতে দুষ্প্ৰাপ্য কস্তুৰী দুটা মায়ঙৰ বুঢ়াবুঢ়ীৰ পৰা কাৰ্বি আংলঙলৈ আনি থকা অৱস্থাত জাগীৰোডত কৰায়ত্ত কৰা হয়। আমাৰ আপুনি ইণ্টেলিজেঞ্চ যি চ'ৰ্চ আছে উচকে থ্ৰু জিছমে দো ৱি ৱেৰ আণ্ডাৰ দ্য ইনফৰ্মেশ্যন কি চম আৰ্মছ অৰ গুডছ অফ চম ইনডেঞ্জাৰ্ড স্পেচিজ ইজ বিং ট্ৰেডেড চ'ল্ড অৰ পাৰ্চেজড বাই সমবডিজ और अकॉर्डिंगली हम लोगों ने एक ऑप्स प्लान किया जिसमें G128 की 2 सेक्शन अंडर कमांड माई सेल्फ एंड अंडर ऑल आवर सुपरविजन ऑफ श्री लव कुमार डिप्टी कमांडेंट 128 बटालियन विद सिविल पुलिस रैप हम लोगों ने ये सर्च ऑप्स प्लान किया था। अकॉर्डिंगली सर्च के दौरान ये जागी रोड पुलिस स्टेशन के पास जो एक रिलायंस की ऑफिस है उसके बगल में एक होटल से हमने 2 बंदों को गिरफ्तार किया जिनके पास से हमें 2 कस्तूरी मिला है। हमने 2 बंदों को अप्रिहेंड किया है अब्दुल अली और अजय काठर करके, एक बुराबुरी के पास का रहने वाला है और दूसरा सोनापुर के पास के किसी निजहारा गांव का रहने वाला है। স্থায়ীভাৱে পুলিচৰ পহৰা, বিভিন্ন সময়ত চেক গেটৰ মাজেদি এই চোৰাং ব্যৱসায়ীসকলে কিদৰে পুলিচৰ ব্যস্ততি ভাঙি আৰক্ষীৰ চকুত ধূলি দি এনেদৰে ব্যৱসায়ত লিপ্ত হৈ আছে সেয়াহে ৰাইজৰ বাবে এক আশ্চৰ্য বিষয় হৈ পৰিছে। ফৰলেন নিৰ্মাণৰ গতি লেহেমীয়া হোৱা আৰু নিৰ্মাণত সংঘটিত বৃহৎ পৰিমাণৰ অনিয়মৰ প্ৰতিবাদ জনাই মঙলবাৰে নেলিত স্থানীয় লোকে 37 নং ৰাষ্ট্ৰীয় ঘাইপথছোৱা অৱৰোধ কৰে। প্ৰায় 2 ঘণ্টা ধৰি পথছোৱা অৱৰোধ কৰাৰ ফলত অঞ্চলটোত শতাধিক গাড়ীয়ে যানজঁটৰ সৃষ্টি কৰাৰ লগতে অৱৰোধৰ সময়ছোৱাত উজনি নামনি যাতায়তো ব্যাহত হৈ পৰে। 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ফৰলেনযুক্ত কৰিবৰ বাবে জাগীৰোডৰ পৰা ধৰমদুল পৰ্যন্ত এই 25 কিলোমিটাৰ পথৰ দায়িত্ব পোৱা মাইটাছ কোম্পানীয়ে কামৰ গাফিলতিৰ কাৰণে একাংশ ৰাইজ ক্ষুণ্ণ হৈ উঠিছে। পথছোৱাৰ অধিকাংশ কামেই আধৰুৱা হৈ আছে। আনহাতে পথটিৰ অনিয়মীয়া নিৰ্মাণৰ আঁচনিৰ বাবেই শ সৰু বৰ গাড়ী চলাচল কৰাত বিভিন্ন সময়ত অসুবিধাৰ সৃষ্টি কৰিছে। ইয়াৰ উপৰিও অস্থায়ী সৰু বাটেৰে অসংখ্য গাড়ী অহা যোৱাত পৰিৱেশটো ধূলিময় হৈ পৰে।
অবশ্যে নিয়ম অনুসৰি মাইটাস কোম্পানীয়ে নিয়মিতভাৱে পথত পানী ছটিয়াব লাগে যদিও সেই কামো নিয়মিতভাৱে নকৰাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। ইতিমধ্যে পথটো এনে অৱস্থাৰ বাবে বহুজনে অকালতে মৃত্যুবৰণ কৰাৰ উপৰিও বহু লোক আজি পৰ্যন্ত চিৰঘূণীয় হ'ব লগা হৈছে। মঙলবাৰে নেলিৰ ক্ষুব্ধ ৰাইজে মাইটাস কোম্পানীৰ এই অনিয়মীয়া পথ নিৰ্মাণ আঁচনি আৰু প্ৰশাসনৰ গাফিলতিৰ বিৰুদ্ধে প্ৰতিবাদ জনাই এক পথ অৱৰোধ কাৰ্যসূচী পালন কৰে। ইয়াত যথেষ্ট সময়ত আমি দেখি আছো যে এক্সিডেণ্ট হয়, মাইটাস কোম্পানীয়ে ৰাস্তা ঘাট নবনোৱাৰ কাৰণে এঠাইত বনাই আন এঠাইত আকৌ মানে গাঁট কৰি থৈ দিয়ে, তিনিটা চাৰিটা ঠাইত মানে ষ্টেপ কৰি থৈ দিয়ে, যাৰ ফলস্বৰূপে আমাৰ ইয়াত স্কুল আছে, হস্পিটেল আছে, কলেজ আছে, ইয়াত মানে এক্সিডেণ্ট সঘনাই হৈ থাকে। এক্সিডেণ্ট সঘনাই হৈ থকাৰ কাৰণে আমাৰ নেলি অঞ্চলৰ ৰাইজ যথেষ্ট জীয়াত ভুগিবলগীয়া হৈছে। তাৰোপৰি বিভিন্ন সময়ত মানে আপোনালোকৰ ইয়াত ধূলি বালি ল'ৰা ছোৱালী এক্সিডেণ্ট হয়, তাৰ কাৰণে আমি আমাৰ সমগ্ৰ নেলি অঞ্চলৰ ৰাইজে আন্দোলন কাৰ্যসূচী পথ অৱৰোধ কাৰ্যসূচী ল'বলৈ আমি বাধ্য হৈছোঁ। অৱশ্যে শতাধিক ৰাইজৰ এই প্ৰতিবাদত সেও মানি মাইটাছ কোম্পানীৰ একাংশ শীৰ্ষ বিষয়ে নেলি আৰক্ষীৰ সহযোগত ৰাইজক সন্তুষ্ট কৰিবলৈ ৰাইজৰ দাবীসমূহ মানি লয়, যদিও এই দাবীসমূহ কিদৰে কোম্পানীটোৱে পূৰণ কৰি ৰাইজক সন্তুষ্টি প্ৰদান কৰিব তাৰ ওপৰতে চকু থাকিব ৰাইজৰ, এইবুলি একাংশ প্ৰতিবাদকাৰীয়ে মন্তব্য কৰিলে। এতিয়া আমি মাইটাছ কোম্পানী আৰু স্থানীয় আৰক্ষী চুটিৰ লগত আলোচনা মৰ্মে আজি আন্দোলনটো উঠাই লৈছোঁ। তেওঁলোকে উচিত পদক্ষেপ নললে ইয়াত আকৌ ইয়াতকৈ ডাঙৰ কাৰ্যসূচী লোৱা হ'ব। ফাগুন মাহৰ মহোৎসৱ শিৱৰাত্ৰি উপলক্ষে ইতিমধ্যে শিৱ মন্দিৰসমূহত ব্যাপক আনন্দ উৎসৱৰ পৰিৱেশৰ সৃষ্টি হয়। বুধবাৰে শিৱৰাত্ৰি উপলক্ষে জাগীৰোডতো বিভিন্ন শিৱ মন্দিৰত পূজা পাতলৰ বিশেষ আয়োজন কৰা হৈছে। এই উপলক্ষত ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ ঐতিহাসিক দেওশালৰ নৱনিৰ্মিত মন্দিৰটোত আকৰ্ষণীয়াকৈ সজাই তুলিছে মন্দিৰ পৰিচালনা সমিতিয়ে। পুৱাৰে পৰা মন্দিৰটোলৈ ভক্তবৃন্দৰ দীঘলীয়া ফুট বৈছে। স্বকীয় পূজাৰীতিৰ মাজেৰে তিৱাসকলৰ দেৱ পুৰোহিতে এই মন্দিৰত পূজা অৰ্চনা আগবঢ়াই আহিছে। মন্দিৰটোলৈ সপ্তাহৰ প্ৰতিটো দিনেই জাতি বৰ্ণ নিৰ্বিশেষে সকলো দৰ্শনাৰ্থীৰ আগমন ঘটি আহিছে। শিৱৰাত্ৰি উপলক্ষত মন্দিৰটোত কেন্দ্ৰ কৰি এখনি মেলাৰো আয়োজন কৰা হৈছে। ৫ মাৰ্চ শনিবাৰে জাগৃত মহাবিদ্যালয় মহিলা গোটৰ উদ্যোগত এটি চকু পৰীক্ষা তথা চিকিৎসা শিবিৰৰ আয়োজন কৰিছে মহাবিদ্যালয় চৌহদত। এই শিবিৰত চকু পৰীক্ষা কৰিবলৈ বিচৰা স্থানীয় ৰাইজক মহিলা গোটটোৱে অংশগ্ৰহণৰ বাবে আমন্ত্ৰণ জনাইছে। শিবিৰত মৰিগাঁও জিলা অসামৰিক চিকিৎসালয়ৰ চকু বিশেষজ্ঞই ৰোগীৰ চকু পৰীক্ষা কৰিবহি। আৰু আজি সংবাদ পৰিক্ৰমা ইমানতে সামৰিছোঁ। পুনৰ লগ অহা সপ্তাহৰ একেটা চেনেলৰ একেটা সময়তেই জাগৃত মৰিগাঁও আৰু কাষৰীয়া বা বাতৰিৰে সমৃদ্ধ জেচিচি সংবাদ পৰিক্ৰমা আপোনালোকৰ সন্মুখলৈ আহে প্ৰতি বুধবাৰে সন্ধ্যা আৰু বৃহস্পতিবাৰে পুৱা। গতিকে চাবলৈ নাপাহৰিব আপোনালোকৰ নিয়মিত তথা প্ৰিয় অনুষ্ঠান জেচিচিৰ সংবাদ পৰিক্ৰমা। নমস্কাৰ।